কংগ্ৰেছৰ আভ্যন্তৰত চলিছে অনুশাসনহীনতা। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পিছত এইবাৰ এই কথা স্বীকাৰ কৰি ল'লে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। আমাৰ কিছু অসুবিধা হৈছে, মই নিশ্চিতভাৱে স্বীকাৰ কৰিম। আমাৰ দলটো যেনেধৰণে, মই বহুবাৰ আপোনালোকে মোৰ যদি কেতিয়াবা শুনিছে বক্তব্য গম পাব, মই কৈ আহিছোঁ যে আমাৰ দলত অনুশাসন আৰু অধিক কঠোৰ হ'ব লাগে। আমাৰ বহু অনুশাসনহীনতাত আমাৰ দলটো জৰ্জৰিত হৈ আছে, সেই গতিকে এইবিলাক হৈ আছে। অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে শেহতীয়াকৈ নিলম্বন কৰা সাধাৰণ সম্পাদক দুলু আহমেদৰ প্ৰসংগত মন্তব্য কৰি দেৱব্ৰত শইকীয়াই লগতে ক'লে দুলু আহমেদৰ নিলম্বন কাৰিকৰী ভুল আছিল। এ আই চি চিৰ সদস্যক এ পি চি চিয়ে নিলম্বন কৰিব নোৱাৰে, সেয়েহে ন্যায়ালয়ে নিলম্বন স্থগিত কৰিলে। কিছু টেকনিকেল বোধকৰো ভুল হৈছে, এইটো ক'ব লাগিব। তেওঁক মানে এনেকুৱা ব্যৱস্থা লগাব লাগে বুলি বোধকৰো হাইকমাণ্ডক জনাব লাগিছিল। তেওঁলোকৰ এ আই চি চি মেম্বাৰক এ পি চি চিয়ে বা মানে অল ইণ্ডিয়া কমিটিৰ মেম্বাৰক ষ্টেট কমিটিয়ে অনুশাসনমূলক ব্যৱস্থা ল'ব নোৱাৰে বুলি বোধকৰো সংবিধানত উল্লেখ আছে। ব্যাপক অনুশাসনহীনতা আৰম্ভ হোৱা কংগ্ৰেছক এতিয়াই সংস্কাৰ নকৰিলে ভৱিষ্যতে বিপদ অনিবাৰ্য বুলি মন্তব্য কৰি দেৱব্ৰত শইকীয়াই লগতে ক'লে সঞ্জয় সিঙক ৰাজ্যসভাৰ প্ৰাৰ্থিত্ব দিয়াটো কংগ্ৰেছৰ ভুল হৈছিল। এই সঞ্জয় সিঙৰ কথাটো সঁচাকৈয়ে সেই সময়ত যথেষ্ট বিতৰ্ক হৈছিল, কাকত পত্ৰত আমাক সমালোচনা কৰিছিল, ৰত্নাকৰো যেনেকৈ বাল্মীকি হৈছিল। ভাবিছিলোঁ মই যিজন সঞ্জয় সিং তেওঁ কংগ্ৰেছী গুণ নীতি আদৰ্শ ল'ব, কিন্তু তেওঁৰ কোনো স্বভাৱৰ পৰিৱৰ্তন নহ'ল। হাইকমাণ্ডৰ নিৰ্দেশতহে সঞ্জয় সিঙক প্ৰাৰ্থিত্ব দিবলগীয়া হৈছিল বুলি মন্তব্য কৰি এইবাৰ বিৰোধী দলপতিজনে ক'লে অসম প্ৰদেশ কংগ্ৰেছৰ অনুশাসনহীনতাৰ বিষয়ে শীঘ্ৰেই অৱগত কৰাব হাইকমাণ্ডক। কেমেৰা পাৰ্চন ঋতু শইকীয়াৰ সৈতে পাৰ্থপ্ৰতিম শইকীয়া, DY365।